মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক কুশলে আছা। আহা, আজি আমি এটা নতুন বিষয়ৰ পাঠদানেৰে আমাৰ অনলাইন পাঠদান কাৰ্যসূচী আৰম্ভ কৰোঁ। ইতিমধ্যে আমি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ অৰ্থবিজ্ঞানৰ দ্বিতীয়খন কাকত ভাৰতবৰ্ষৰ অৰ্থনৈতিক উন্নয়ন এই অধ্যায়টোৰ কিছু কথা আলোচনা কৰিছিলোঁ। ইতিমধ্যে আমি পৰিকল্পনা আয়োগনো কি, পৰিকল্পনা আয়োগৰ ভাৰতবৰ্ষৰ পৰিকল্পনা আয়োগৰ উদ্দেশ্যসমূহ সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ। আহা, যে আমি তেতিয়াহ'লে চাওঁ যে ভাৰতবৰ্ষৰ পৰিকল্পনা আয়োগে 1951 চনৰ পৰা পৰিকল্পনা, যি পঞ্চবাৰ্ষিক পৰিকল্পনা ভাৰতবৰ্ষত আৰম্ভণি কৰিছিল, সেই পৰিকল্পনাৰ ফলত ভাৰতবৰ্ষতনো অৰ্থনৈতিক ক্ষেত্ৰতে হওক, সামাজিক ক্ষেত্ৰতে হওক, কেনেধৰণে উন্নয়নৰ খতিয়ান দাঙি ধৰিবলৈ সক্ষম হৈছিল, অৰ্থাৎ ভাৰতবৰ্ষৰ পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সফলতাসমূহৰ বিষয়ে আজি আমি আলোচনা কৰিম কিছু কথা। কিন্তু মনত ৰাখিবা, সেই সফলতা আমি আলোচনা কৰিম 1951 চনৰ পৰা 1991 চনলৈ, অৰ্থাৎ ভাৰতবৰ্ষে পৰিকল্পনা আয়োগ গঠন হোৱাৰ পিছৰ পৰা। প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা যিহেতু 1951 চনত আৰম্ভ হৈছিল, গতিকে প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হোৱাৰ পৰা 1991 চনলৈ, অৰ্থাৎ নতুন অৰ্থনৈতিক নীতি গ্ৰহণ কৰাৰ আগৰ সময়ছোৱালৈকে পৰিকল্পনা আয়োগেনো কেনেধৰণে সফলতা লাভ কৰিছিল সেই সম্পৰ্কে আমি আলোচনা কৰিম। ইতিমধ্যে আমি গম পাইছোঁ যে 1950 চনৰ মাৰ্চ মাহত ভাৰতবৰ্ষত ভাৰতীয় পৰিকল্পনা আয়োগ নামেৰে এটা আয়োগ গঠন কৰা হৈছিল, আৰু এই আয়োগে 1951 চনৰ পৰা ভাৰতবৰ্ষত পঞ্চবাৰ্ষিক পৰিকল্পনাৰ কাম আৰম্ভ কৰিছিল। তেনে আহা, আজি আমি আমাৰ পাঠ্যপুথিটো ইয়াৰ সফলতা সম্পৰ্কে যিকেইটা কথা আমি যিকেইটা পইণ্ট আমাক দিয়া আছে সেইকেইটাকে অকণমান খুব চমুকৈ আমি আলোচনা কৰিম। আমি যদি সফলতাসমূহলৈ মন কৰোঁ, তেতিয়া প্ৰথম সফলতা আমি দেখিম যে প্ৰতি বছৰে প্ৰায় 3.8% হাৰত জাতীয় আয় বৃদ্ধি হৈছিল। অৰ্থাৎ ভাৰতবৰ্ষৰ অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত ই এটা গুৰুত্বপূৰ্ণ পদক্ষেপ আছিল যে পঞ্চবাৰ্ষিক পৰিকল্পনাৰ ফলস্বৰূপে ভাৰতবৰ্ষত জাতীয় আয় 3.8% হাৰত বৃদ্ধি হৈছিল। দ্বিতীয়তে, প্ৰথম 7টা পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়ত খাদ্য শস্যৰ উৎপাদন প্ৰায় 3 গুণে বৃদ্ধি হৈছিল, যিহেতু পূৰ্বতে পৰিকল্পনা নাছিল, গতিকে পৰিকল্পনা আৰম্ভ হোৱাৰ লগে লগে খাদ্য সামগ্ৰীৰ উৎপাদন 3 গুণ বৃদ্ধি হৈছিল বুলি কোৱা হৈছে। ই 1950-51 চনৰ 51 নিযুত টনৰ পৰা 1990-91 চনত 174 নিযুত টনলৈ বৃদ্ধি হৈছিল। তৃতীয়তে, উদ্যোগিক উৎপাদন যথেষ্ট পৰিমাণে বৃদ্ধি পাইছিল। ভাৰতীয় উদ্যোগবোৰত বহুমুখীকৰণ, আধুনিকীকৰণ, প্ৰযুক্তিবিদ্যাৰ উন্নতি সাধন ইত্যাদিবোৰ আমি দেখিবলৈ পাইছিলোঁ, আৰু অৰ্থনৈতিক পৰিকল্পনাৰ এটা ই সুফল বুলি আমি ক'ব পাৰোঁ বা সফলতা বুলি ক'ব পাৰোঁ। চতুৰ্থতে, স্থূল ঘৰুৱা সঞ্চয় আৰু স্থূল ঘৰুৱা মূলধন গঠনৰ হাৰ, GDP শতকৰা হাৰ হিচাপে 1950-91 চনত 10.4% আৰু 10.2%ৰ আৰু 26.7%লৈ অবিৰতভাৱে বৃদ্ধি পাইছিল। পঞ্চমতে, সামাজিক খণ্ডৰ ক্ষেত্ৰত 1951-91 চনৰ সময়ছোৱাত সামাজিক আন্তঃগাঁথনি যেনে বিদ্যালয়, চিকিৎসালয় আৰু আন অনুষ্ঠান প্ৰতিষ্ঠানবোৰ লেখত ল'বলগীয়া ধৰণৰ বিকাশ সাধন হৈছিল। আৰু শেষত আমি ক'ব পাৰোঁ যে স্থলপথ, ৰেলপথ, অসামৰিক আকাশী পথ, শক্তি উৎপাদন সকলোবোৰ অৰ্থনৈতিক আন্তঃগাঁথনিয়ে বিশেষ গুৰুত্ব লাভ কৰিছিল। গতিকে ছাত্ৰ ছাত্ৰীসকল, মূলতঃ আমি এটা কথা ক'ব পাৰোঁ যে পৰিকল্পনা আয়োগ গঠন কৰাৰ পিছত যেতিয়া ভাৰতবৰ্ষত পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হৈছিল 1951 চনৰ পৰা 91 চনৰ এই কালছোৱাত, পৰিকল্পনাৰ সফলতা আছিল চমকপ্ৰদ, যথেষ্ট সফলতা লাভ কৰিছিল সকলো ক্ষেত্ৰতে, জাতীয় আয়ৰ ক্ষেত্ৰতে নহওক, যাতায়াত যোগাযোগৰ ক্ষেত্ৰতে হওক, উদ্যোগৰ ক্ষেত্ৰতে হওক, কৃষিৰ ক্ষেত্ৰতে হওক, সকলো ক্ষেত্ৰত কি হৈছিলে, পৰিকল্পনাৰ ফলত আমি সফলতাৰে পৰিকল্পনাই কাৰ্য সম্পাদন কৰিবলৈ আমি কৰা সমৰ্থ হোৱাত আমি আমাৰ চকুত পৰে। গতিকে এইসমূহে আছিল ভাৰতবৰ্ষৰ অৰ্থনৈতিক পৰিকল্পনাৰ উল্লেখযোগ্য সফলতা।